ৰাতিপুৱা 5:20 হৈছে। আজি দিনটো মোৰ কাৰণে বিশেষ মানে বহুত স্পেচিয়েল দিন হয়। আৰু কিয় স্পেচিয়েল মানে মই আপোনালোকক ক'ম। মোৰ ভইচটো এতিয়া মানে বেলেগে চেঞ্জেই হৈ আছে, কাৰণ মই শুই উঠিছোঁ, এতিয়া মুখো ধোৱা নাই, ডাইৰেক্ট আজি ব্লগ ষ্টাৰ্ট কৰি দিছোঁ। আৰু আজি আপোনালোকে একেবাৰে শেষলৈকে চাব বুলি আশা কৰিলোঁ। আজি হৈছে ইংৰাজী 20 জুন 2022 চন, আৰু লগতে আজি সোমবাৰ, আৰু অসমীয়াত 5 আহাৰ। কিয় আজিৰ দিনটো বিশেষ স্পেচিয়েল জনাই আছোঁ আপোনালোকক। মই এতিয়া মুখ চুখ ধুই লওঁ, মুখ নোধোৱাকৈ যিহেতু ব্লগ ষ্টাৰ্ট কৰি দিলোঁ, আৰু লাহে লাহে সকলোবোৰ গম পাই থাকিব। চবেই পাহৰিলে, মই দিনক দিনে বুঢ়ি হৈ গৈছোঁ, মোক চবেই পাহৰিলে আৰু, মই গম পাইছোঁ। চব নিজৰ কামত ব্যস্ত হ'লেও আজি দিনটো স্পেচিয়েল দিন, মোক মনত নাৰাখিলেও এজন বিশেষ ব্যক্তিক মনত ৰাখিব লাগে, আৰু সেই বিশেষ ব্যক্তিজনক মনত ৰাখিব যাওঁতে লগত মোলৈও মনত পৰিব লাগে। কাৰোবাৰ যদি স্মৃতিবোৰ জড়িত হৈ আছে তেতিয়াহ'লে নিশ্চয় মোক মনত পৰিব। আৰু আমাৰ এখেতে ৰাতিপুৱা যাওঁ লগা আছে মোক, ৰাতিপুৱা 12 বজাত, কেইটা বজাত হৈছিলা, 12 বজাত হৈছিলা, আৰু যদি মনত আছিলে এবাৰো উইচ কৰিব পৰা নাই, আৰু এতিয়ালৈকে উইচেই কৰা নাই। ৰাতিপুৱা এতিয়া কিমান বাজিলে, 6:30, 7:00, মই 5:20 পৰা ব্লগ ষ্টাৰ্ট কৰি দিছোঁ, তেখেতে মোৰ লগতেই সাৰ পাইছে, আৰু মনত যদি আছে এতিয়ালৈকে উইচেই কৰিব পৰা নাই মোক। ইয়াত মনত ৰাখি তুমি কি কৰিবা, কৈ দিব লাগিব, তেতিয়াহে গম পাম যে তুমি সঁচাকৈ মনত ৰাখিছা বুলি। প্ৰকাশ ভংগীয়েহে গম পাই যে মানুহৰ মনৰ কথা, তুমি যদি প্ৰকাশেই নকৰিবা মনৰ কথাটো, মই কেনেকৈ গম পাম তোমাৰ মনত আছে নে নাই। কি স্পেচিয়েল কৰিবলৈ গৈ আছা যে এনেই মই গম পাম বুলি কৈছা। এতিয়া মই অলপ ব্যস্ত হৈ আছোঁ, কাৰণ স্কুলতো আমি তেনেকৈ আজি গম পাইছে 20 জুন দিনটো আজি ৰাভা দিৱস হিচাপে আমি বিদ্যালয়টো মানে উদযাপন কৰিবলৈ গৈছোঁ। তথাপিও মানে ইমান বিশেষ বহুত ডাঙৰকৈ উদযাপন কৰিবলৈ যোৱা নাই, তথাপিও যিহেতু আমাৰ এজন মানে মহান ব্যক্তি, আমি তেওঁ নোৱাৰে কেতিয়াও যেনেকৈ হ'লেও আমি আজি সৰুকৈ হওক উদযাপন কৰিম বুলিয়ে ভাবিছোঁ বিদ্যালয়ত। আৰু শিশুসকলকতো এইখিনি জ্ঞান আমি দিবই লাগিব, জনাব লাগিব, আজি বিশেষ দিনটোৰ বিশেষ ব্যক্তিজনৰ বিষয়ে অলপ হ'লেও জনাব লাগিব, তেওঁ কোন আছিলে, কি কৰিছিলে আমাৰ, এইখিনি কথাটো আমি জ্ঞান দিবই লাগিব। সেয়েহে আমি ক্লাছৰুমে প্ৰত্যেকজন ক্লাছ টিচাৰেই মানে আমি ক্লাছৰুমৰ ভিতৰতে তেওঁলোকৰ কিবা ক্ৰিয়েটিভিটি আছে নেকি এইখিনিও দেখাবলৈ সুবিধা দিম, আৰু লগতে তেখেতৰ বিষয়েও আমি জনাম, আৰু কোনোবাই যদি নিজৰ ফালৰ পৰা স্পেচিয়েলি ক'বলৈ বিচাৰে তাতো আমি সুবিধা দিম বুলি ভাবিছোঁ। সেইকাৰণে ময়ো এটা সৰু টপিক মানে এতিয়া নোট মানে তৈয়াৰ কৰিছোঁ, যাতে ষ্টুডেণ্টবিলাকক ক'বলৈ সুবিধা হয়, মানে চমুকৈ আৰু বিশেষ কেইটামান কথা জনাম, আৰু আপোনালোকেও চাই থাকিব শেষলৈকে। আজি 20 জুন দিনটোত মই কৈ দিছোঁ আমাৰ বিষ্ণুপ্ৰসাদ, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুতিথি, কিন্তু মোৰ জন্মতিথি। চাই থাকক আৰু শেষলৈকে কি হ'ব গৈ আছে। আজিৰ দিনটো তেখেতৰ মৃত্যুতিথি আমি উদযাপন কৰিম আৰু স্কুলতে, কিন্তু ঘৰত আৰু কি হ'ব আৰু, আজি মোৰ বাৰ্থডে দিনটো তেনেকৈ আৰু গম পাইছে, তেনেকৈতো একো স্পেচিয়েল হেৰি কৰা নাই, কিন্তু ভালকে কি হৈছে, মানুহে চাব বুলি কেমেৰাটো চবেই চাই আছে, কি হৈছে মানে কি হৈছে, এইডোখৰতে বহি পিনি অন্তত ভালকে কোৱা, মান ৰাতিপুৱাৰ পৰাতো দিনটো নকলাই ভালকৈ, এতিয়া মই নিজে কৈছোঁ হেপী বাৰ্থডে বুলি অন্তত
ভালকে উইশ এটা কই দিয়া হবল নাকে মোর ওয়াইফৰ জন্মদিন ৰুত পইছা আজি 20 জুন ৰাভা দিব পইছা কেক সেকে কি অনা নাই মইয়ে কেক বুলি ভাবি কেক সেকে কি অনা নাই মইয়ে কেক বুলি ভাবিলো আৰু তুমি কেক তোমাক মই কেনেকে খাতি খাম কেনেকুৱা কথা কৈছে চোৱা না তে কৈছে বোলে মোকে বোলে কেক বুলি ভাবি লোৱা বোলে কেনেকে খাম মই তোমাক কাটি পানি হে নাই কেক আনি দিব নালাগে অন্তত কেক চেকে কো আনি দিব নালাগে অন্তত তুমি মোক ভালকে হেপি বাৰ্থডে কোৱা কেটা ভাষাত কবা কোৱা এইটা আৰু হেপি বাৰ্থডে টু ইউ ইংৰাজীৰ পৰা কলা শুনি ললো ঠিক আছে অসমীয়াৰ পৰা কোৱা জন্ম হ'ব দিন জন্ম হ'ব দিন মুবাৰক ঘৰ বনাইছে বাপৰে আজি মোক ঘৰ বনাইছে ঠিক আছে ৰবা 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 এতিয়াতো অসমীয়াৰ পৰা ক'লা প্ৰথমতেতো ইংৰাজীত ক'লা বা আজিকালিতো ইংৰাজী হৈ গৈছে চব মানুহবিলাক বাৰু অসমীয়াৰ পৰা মই কৈ দিলোঁ আৰু সেইটো ভুলকৈ ক'লা তাৰপাছত এতিয়া তুমি তোমাৰ নিজৰ ভাষা মানে নেপালী ভাষাৰ পৰা কোৱা যে হেপি বাৰ্থডেটো কি বুলি ক'বা জন্ম দিবস মুবারক ছ তো পইলে বহুত ধেরি ধেরি একদম ঠুলো আওয়াজ লে ভন্নুনি এতি সানু আওয়াজ লে ভনে কলে ছিল না ডাঙর কে কই দিয়া কইলে হুনি পাকে আর তোমার এ মই যাও এতে ডিউটি হবে না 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 নেপালি পুরো ভালকে কই দিয়াছ কি বলি কও শুভ দিবস কি কি কলা কি কলা আপু কা ভালকে কো জন্ম দিবস মুবারক ছ জন্ম দিবস মুবারক জন্ম দিবস কো মুবারক স টিমলে বলেছে ঠিক আছে টাটা ভাবে